ইছৰ’য়ে আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে সূৰ্য অভিযানৰ দিন 2 ছেপ্টেম্বৰত শ্ৰীহৰিকোটাৰ পৰা প্ৰক্ষেপিত হ'ব আদিত্য L1 শ্ৰীহৰিকোটাৰ পৰা 2 ছেপ্টেম্বৰৰ দিনৰ 11:50 প্ৰক্ষেপণ কৰা হ'ব চন্দ্ৰৰ পিছত এইবাৰ সূৰ্য অভিযানেৰে অভিলেখ গঢ়িব ইছৰ’য়ে আই পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো ইছৰ’য়ে আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে সূৰ্য অভিযানৰ দিন 2 ছেপ্টেম্বৰত শ্ৰীহৰিকোটাৰ পৰা প্ৰক্ষেপিত হ'ব আদিত্য L1 শ্ৰীহৰিকোটাৰ পৰা 2 ছেপ্টেম্বৰৰ দিনৰ 11:50 প্ৰক্ষেপণ হ'ব আৰু চন্দ্ৰৰ পিছত এইবাৰ সূৰ্য অভিযানেৰে অভিলেখ গঢ়িব ইছৰ’য়ে।